Hello Sudhar, my English classroom channel or viewer sokol. Hikok hikoiti satro satyaru obhibabok hokole eta akonkat bhugi ase je 1 September er pora school college homu khulibone nai porikha arambho hobone nai. Eto sarkare jodio bare bare koi ase je 1 September er pora school homu khulibo classroom arambho hobo. এই বিষয়ে স্পষ্ট তেনেকুৱা কোনো ধাৰণা পোৱা নাই এতিয়ালৈকে স্পষ্টকৈ কোনো একো কথা কোৱা নাই আৰু নহ'ব বুলিও কোৱা নাই হ'ব বুলিও কোৱা নাই কোটে কথাটো অস্পষ্ট হৈ আছে গতিকে এই বিষয়ে মই এই ভিডিঅটো বনাই আছো বাস্তৱিকতে কি হোৱাৰ সম্ভাৱনা আছে স্কুল কলেজসমূহ 1 ছেপ্টেম্বৰৰ পৰা খুলিব নে নুখুলে শ্রদ্ধার দর্শক মন্ডলী আপনাদের ভিডিওটি প্রথমের পর শেষলক সাব আর অনুগ্রহ করে সাবস্ক্রাইব করে দিব যখন এতালেকে সাবস্ক্রাইব করা নাই আমার চ্যানেলটি মুখ্যমন্ত্রী মহোদয় আর শিক্ষামন্ত্রী মাননীয় ডক্টর রণোজ পেগু মহোদয় বিভিন্ন ঠাইত মেল মিটিং বা বিভিন্ন সংবাদমেলত বারে বারে কই আছে যে 1 ছেপ্টেম্বরের পর স্কুল কলেজসমূহ খুলব আর তার কারণে যাবতীয় ব্যবস্থা গ্রহণ করা হয়েছে মুখ্যমন্ত্রী মহোদয়ের নামত এটা ফেক অ্যাকাউন্টত এটা টুইটার যোগে মেসেজ দিয়া হয়েছিল যে 1 ছেপ্টেম্বরৰ পৰা স্কুল নুখুলে কিন্তু শেষলৈকে দেখা গৈছে যে সেই একাউণ্টটো ফেক আছিল আৰু টুইটাৰটো ফেক আছিল গতিকে মুখ্যমন্ত্ৰী মহোদয়ে স্পষ্ট কৰি দিছে যে সেই মেছেজটো তেওঁ দিয়া নাই বা তেওঁৰ একাউণ্টৰ পৰা সেই টুইটাৰটো হোৱা নাই গতিকে এই কথাটো পক্ষান্তরে মুখ্যমন্ত্রী মহোদয়ে স্বীকার করে লৈছে যে 1 ছেপ্টেম্বরের পৰা স্কুল খুলিব 1 ছেপ্টেম্বরের পৰা স্কুল খোলা নহয় বুলি যেটো বাতৰি সেইটো মিছা কিন্তু বাস্তব ক্ষেত্রত যেটো দেখা গৈছে সেই কথাটো মই কৈ আছো সরকারি এটা নিয়ম আছে যে সরকারে যিকোনো এটা সিদ্ধান্ত লয় সেইটো নির্দিষ্ট বিভাগৰ জৰিয়তে তারপরে নোটিশ দিয়া হয় বা তারপরে এসওপি উলিওয়া হয় বা তারপরে সার্কুলার দিয়া হয় রাইজর জনার কারণে আজি 30 আগস্ট অহাকালির দিনটো আছে আর তার পিছতেই 1 ছেপ্টেম্বর গতিকে 1 ছেপ্টেম্বরের পরে যদি স্কুল কলেজসমূহ খুলিব লগা হয় তেনেহলে নির্দিষ্ট কিছু নীতি নিয়ম আছে যি নীতি নিয়ম পালন কৰিব লাগিব তার পিছতেই স্কুলবিলাক খুলিব লাগিব যেনেকুৱা মই কৈছোঁ যে যদি সেইটো হয় তেনেহলে মেডিকেল ডিপাৰ্টমেণ্টৰ পৰা এটা তেওঁলোকৰ অনুমোদন লাগিব বা ৰাষ্ট্ৰীয় দুৰ্যোগ প্ৰশমন বিভাগৰ পৰা তেওঁলোকৰ ছিগনেল লাগিব তেওঁলোকৰ অনুমতি লাগিব আৰু এই কামবিলাক এতিয়ালৈকে হোৱা নাই এতিয়ালৈকে এটা কথা আমি গম পাই আছোঁ যে বিভিন্ন বাতৰি কাকতৰ পৰা বা বিভিন্ন মিডিয়াৰ পৰা যে ছেপ্টেম্বৰ মাহত কোভিডৰ তৃতীয়টো ঢেউ আহিব যিটো আটাইতকৈ বেছি ভয়াবহ হ'ব আৰু তাৰ কাৰণে চৰকাৰে প্ৰস্তুতি লৈ আছে তেনেকুৱা ক্ষেত্ৰত 1 ছেপ্টেম্বৰৰ পৰা স্কুল কলেজ খোলা কথাটো এটা অসামঞ্জস্য যেন আমাৰ লাগিছে দ্বিতীয় নম্বৰ কথাটো হৈছে যে চৰকাৰে যদি সিদ্ধান্ত লৈছে 1 ছেপ্টেম্বৰৰ পৰা স্কুল খুলিব তেতিয়াহ'লে তাৰ আগতেই বেছ কিছুদিন আগতেই স্কুল কলেজসমূহত চৰকাৰীভাৱে নিৰ্দেশনা দিব লাগিব আৰু কেনেকৈ স্কুল কলেজসমূহ খুলিব কেনেকৈ ক্লাছ হ'ব সেই সম্পৰ্কে বিতং এটা এছঅপি ওলাব লাগিব আৰু সেই এছঅপিটো বিদ্যালয়সমূহৰ মুৰব্বীসকলে আগতীয়াকৈ পাব লাগিব আৰু তাৰ পিছতে ইমান দিন বন্ধ থকাৰ কাৰণে স্কুল কলেজসমূহৰ যিটো অৱস্থা হৈছে সেইটো তেওঁলোকে চেনিটাইজেশ্যন কৰিব লাগিব তেওঁলোকে পৰিষ্কাৰ পৰিচ্ছন্ন কৰিব লাগিব আৰু ফিজিকেল ক্লাছ কৰাৰ কাৰণে যিটো ব্যৱস্থা সেই গোটেই ব্যৱস্থাটো তেওঁলোকে কৰিব লাগিব প্ৰস্তুত হ'ব লাগিব কিন্তু আজিৰ দিনটোলৈকে চৰকাৰৰ তৰফৰ পৰা কোনো স্কুল কলেজত তেনেকুৱা কোনো অৰ্ডাৰ অহা নাই বুলি মই যোৱাকালি ৰাতিও খবৰ লৈ কনফাৰ্ম কৰিছোঁ যে চৰকাৰে কোনো ধৰণৰ অফিচিয়েল নোটিছ দিয়া নাই যে 1 তাৰিখৰ পৰা স্কুল কলেজসমূহ খুলিব লাগে আৰু এই নোটিছ পোৱাৰ পিছত বিদ্যালয়সমূহে ছাত্ৰ ছাত্ৰীসকলক নোটিছ দিব আৰু প্ৰস্তুতি ল'ব ভেকচিনেশ্যন কেম্প কোভিড ভেকচিনেশ্যন কেম্প চলি আছে এতিয়াও চলি আছে গতিকে সেইসমূহৰো ট্ৰেন্সফাৰ কৰাৰ ব্যৱস্থা কৰিব লাগিব তাৰ পাছতো সেই বিদ্যালয়খন চেনিটাইজ কৰিব লাগিব তাৰ পিছতহে ক্লাছ আৰম্ভ হ'ব গতিকে এই কোনো এটা কামেই এতিয়ালৈকে হোৱা নাই মাজত মাত্ৰ দুদিন আছে আজিৰ দিনটো আৰু অহাকালিৰ দিনটো আছে এই ক্ষেত্ৰত 1 ছেপ্টেম্বৰৰ পৰা ক্লাছ কেনেকৈ আৰম্ভ হ'ব এই কথাটো সম্পূৰ্ণভাৱে অস্পষ্ট হৈ আছে তাৰোপৰি অকল ডিগ্ৰীৰ ফাইনেল ক্লাছটো হ'ব বুলি কৈছে আৰু হায়াৰ ছেকেণ্ডাৰী ফাইনেল ক্লাছটো হ'ব বুলি কৈছে ক্লাছ টেনৰ কথাটো এতিয়া বাদ দিয়া হৈছে আগতে যদিও 9 আৰু 10ৰ কথাটোও কোৱা হৈছিল এতিয়া 9-10ৰ কথাটোও বাদ দিয়া হৈছে গতিকে অকল হায়াৰ ছেকেণ্ডাৰী ফাইনেল আৰু TDC ফাইনেল
ক্লাছটো বহাৰ কথা কোৱা হৈছে। ক্লাছটো আৰম্ভ হোৱাৰ আগতে যিবিলাক প্ৰক্ৰিয়া আছে, প্ৰস্তুতি আছে, সেই প্ৰস্তুতি এতিয়ালৈকে লোৱা হোৱা নাই। আৰু কোভিডৰ তৃতীয় ঢৌৰ কথা যিটো কোৱা হৈছে, সেই পৰিস্থিতিটোলৈ চাই এনেকুৱা লাগিছে যেন এক তাৰিখে ক্লাছ আৰম্ভ হোৱাটো কোনো ধৰণৰ সম্ভাৱনা আমি দেখা নাই। গতিকে এই কথাটো সম্পূৰ্ণ এতিয়াও অস্পষ্ট হৈ আছে। ছাত্ৰ ছাত্ৰী, অভিভাৱকৰ, শিক্ষকসকলে যেতিয়া জানিব যে স্কুল কলেজসমূহত চৰকাৰৰ তৰফৰ পৰা বিভাগৰ পৰা নটিচ আহিছে, তেতিয়াইহে কনফাৰ্ম হোৱা যাব যে ক্লাছ আৰম্ভ হ'ব। ধন্যবাদ।